বাইদেউ ঘৰত ভাত ল'লোঁ, মাছ ভাজি মানে লাই ভাজি, এইফালে ধুনীয়াকৈ সাজ বাতি, এইফালে দালি, বাকীখিনিয়ে কি লৈছে নলৈছে পিছৰ কথা, মই হ'লে খাই লওঁ। এটা সুন্দৰ পৰিৱেশত চাওক, এতিয়া আমি আহি পাই গ'লোহি মৈচা পথাৰ, মানে আমাৰ বাই শাহু ঘৰত। এই জানমণি একদম ধাম ধুম ভিতৰলৈ সোমাই গৈছে, বলক তেতিয়া আমি লগতে সোমাই যাওঁ নহয় জানো। পৰিৱেশটো চাওক না, ধুনীয়া ফুলে ভৰা, ধুনীয়া এটা পৰিৱেশ কৰি ৰাখিছে চাওক না। মন্দিৰৰ সন্মুখতে গোলাপ ফুল, এয়া আমাৰ শালপতি, শালপতি হাই বুলি কৈ দিয়া, হাই বুলি কোৱা না, হাই বুলি কৈ দিয়া, হাই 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 এনেকৈ ক'ব লাগে না, হাই হাই নহয় হেৰি ফুল পা, ফুল পা ফুল পা ফুল পা, চোৱা তুমি এইফালে চোৱা, এইফালে আহা এইবাৰ চোৱা, এতিয়া ফুল কৰিছে নাই, ধুনীয়া হৈছে নাই, হা ধুনীয়া না, পৰিৱেশটো কি ধুনীয়াকৈ ৰাখিছে দিছে নাই, মানে ফুল ফুল অকল ফুলনি, অ' ফুলন দেৱী দৈছোঁ ৰাণী, ক'ত সোমাই আছা, আহা মজা, এই মানুহজনীক এদিনৰ বাইদেউ কাকনো দেখুৱাই আছে, বাইদেউ ঘৰ আহি পালো বিহু, মানে কি পদধূলিত পেলাবলে বিশেষকে ভাল লাগিছে চব না, ইমান ধুনীয়া ফুল গোটা, এই মজা, মই দুটামান লৈ যাওঁ, চিঙিয়ে মই এতিয়া চব, ধুনীয়া এটা পৰিৱেশ সুন্দৰ, এই লুকুৱাই থৈছে কি বস্তু চাওক চাই লওঁ প্ৰথমতে ন, এই মজা বিজলিকা, মই একদম প্ৰিয় বস্তু চাওক না, এই বাই মই চিঙো নাই, নাই মই নিচিঙো, মই সেইটো ভুলো কেতিয়াও নকওঁ, এই ফুলপাহৰ লগত এই এই এইটো ফুলৰ লগত এইটো ফুল একে নহয় জানো, সেইটো নাম কিনো, সেই নামটো কিনো, কালাৰটো বেলেগ, একদম প্লাষ্টিকৰ লিখা লাগিছে, একদম ধুনীয়া ধুনীয়া প্লাষ্টিক, একদম প্লাষ্টিক চাওক না, একদম চেম প্লাষ্টিকৰ লিখা লাগে ন, এইটো কিন্তু দাঁত এইটো হেৰি হেৰিটো হেৰি আমাৰ মানে বাইদেউৰ শাহুমা, শাহুমাকে সুধি আছে আমি ক'ৰ, আমাক চিনি পোৱা নাই, এই চকুৱে কম লিখিব লৈছে, বয়স হৈ আহিছে সেইটো কাৰণে মানে চকুৰ অকণমান, কোননো চাওকচোন কোননো বাৰু, কোননো হাই বুলি কৈ দিয়কচোন, হাই বুলি কৈ দিয়কচোন, হাই বুলি কৈ দিয়ক, ধুনীয়া হাঁহি, ভাল লাগিছে হাঁহিটো, হাই বুলি কৈ দিয়ক, হাই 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 বুলি ক'বলৈ, দেখি আছে ইহঁতে ন, ভাল লাগিলে ন, বিহু কেনেকৈ গ'ল আপোনাৰ, বিহু কেনেকৈ গ'ল, বিহুত কি কি খালে, বিহু গাহৰি খালো, হাঁহ খালো, মাছ খালো, চব খালে, মদৰ বাতিটো নাখালে, অকণমান খালে, ঠিক আছে ঠিক আছে, ভালে কুশলে গ'ল বিহু, ভাল লাগিলে ন, ভাল লাগিলে, ভাল দেহাটোৱে ভাল নহয়, দেউতা ক'ত গ'ল, আছিলে নহয়, ক'তবা গ'ল, এতিয়ানো বাইদেউলৈ গ'ল নেকি, এইফালে ওলাই গ'ল এতিয়া, ঠিক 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 ঠিক, অঁ এখন জপনা বনাই আছে ন, মই বহি থাকো নহয় আজি নুঠিবগৈ, হা বাইদেউৰ লগতো কথা পাতিছো বাৰু, এখন তুমি হেৰি কি জপনাৰ কাৰণে ন, তাৰপৰা হেৰি নহয় চুলিকেলে কাটিব লাগে নহয়, কাটিব লাগে, আজি এতিয়া কাটি যাওঁ নেকি, নালাগে, কেলৈ, হেই ইমান জপা হৈছে কেনেকুৱা লাগিছে দেখিবলৈ, লাগি আছে, হেই চাওঁ, নকৰিবা, বৰ জপা লাগিছে দেখিবলৈ, চুলি নাথাকিবাচোন, কাটি পেলাম আকৌ চুলিকেইডাল, নালাগে, কেলৈ, ভাল লগা নাই দেখিবলৈ, চুলিটোৱে মানুহৰ টেষ্টটো খাই থাকে নহয় তুমি জানা নাই, কুঁহিয়াৰকিজোপা কাটি, আনমণিয়ে মই বায়েকৰ সন্মুখতে, মানে কি বায়েকৰ দৰ্জাৰ সন্মুখতে থকা ফুলকেইজোপাৰ ওচৰতে অকণমান এটা কি লওঁ বুলি কৈছিলা তুমি, চেলফি, চেলফি লৈ বোলে, কেনেকুৱা চেলফি, চেলফি আজিকালি সঁচাকৈ দেই চেলফি মানে একদম প্ৰথম, সঁচাকৈ ল'বাই মানে, অঁ ল'মেই, ল'বলৈ ইয়াত সাজু হৈ আছোঁ, মা হওক না, চেলফিয়ে মাত্ৰ চেলফি, ঠিক আছে, মানে চেলফিটো লৈ লওঁ ন, মানে কি
মেইন চেলফিটোতে মানে লাইক কমেণ্ট কিবা কিবি এইবিলাক আহি থাকে ন, আজিকালি ভিডিঅ'বিলাকত কোনো মনে নিদিয়ে ন। মই চেলফি আৰু নলওঁ জানমণিৰ লগত, মানে ফুল ফুলনিকে নহয় জানো, ফুলখিনি ইমান ধুনীয়া লাগিছে নহয়, লৈ যাওঁ নেকি দুপাহমান, লৈ লোৱা না লগতে লৈ লোৱা, এইটো ইয়াৰ লগত একে কালাৰটো যেনিবা, এইটো বেলেগ চক না হালধীয়া, এইটো সম্পূৰ্ণ এটা প্লাষ্টিকৰ লিখা লাগিছে, মজা লাগিছে বস্তু চাই ন, ভাল লাগিলে সস্তু লৈ যোৱাটো মানে প্ৰয়াস কৰি নাহে ব'লক তেতিয়া স্কুল গ'ল, বিহু বুলি বাইদেউ কি কি খুৱাই ভিতৰত গৈ এবাক চাই লওঁ, নহয় জানো জানমণি বাইদেউ কি কি খুৱাই সন্তপুৰ হাই স্কুলত এবাক চাই আহোঁ নহয় জানো। তাৰপৰা ছোৱালী সৰুটো গা গঢ়াই আছে, এইটো মানে পাঠাটো, এইটো চাওক, আৰু এজনী এজনী, আৰু সৌৱা পোৱালি মাইকীজনী ধুনীয়াকৈ চৰি আছে, ভাল লাগিছে। ইয়াতে খেতি পথাৰ কৰে তেখেতসকলে, ইয়াতে সৰিয়হ কৰি থৈছে যোৱাৰ ভিতৰত, এয়া চাওক। বাকীখিনি আপোনালোক ওচৰলৈ গৈ দেখাই আছোঁ বোলক। বন্ধুসকল, আমাৰ জানমণিৰ বায়েক বায়েকৰ ঘৰত আহিলোঁ আজি, বিহু বুলি বাইদেউৰ চোতালত পদধূলি পেলাম বুলি আহিলোঁ। বাইদেউৰ লগত অকণমান ধেমালি ধুমুলা কৰিলোঁ, বাইদেউ চাহ বনাই আছে, চাহটো খাওঁগৈ। আৰু এইটোৱে হ'ল বাইদেউহঁতৰ পুখুৰী, এটা খুব সুন্দৰ এটা পুখুৰী আছে, খুব ধুনীয়া মাছ থাকে ইয়াতে। আৰু এইটো চাওক পুখুৰীটো, আৰু এতিয়া চাহ দিছে বোলে, চাহটো খাই লওঁ। প্ৰত্যেকটো ক্লিপ আপোনালোকক দেখাবলৈ প্ৰয়াস কৰি থাকিম বোলক। চাহৰ নামত মই এয়া পাইছোঁ, দেখিছে নাই, এডুকি দি লওঁ। আমাৰ জানমণিক এয়া চাহ দিছে, চাহ খাই আছে জানমণি, আৰু মই এয়া লওঁ এডুকি, যিহেতুকে ঘৰুৱা মদ বুলি কয়। মানে জানমণিৰ বায়েকৰ ঘৰলৈ আহিছোঁ যেতিয়া, বাইদেউৱে খোৱাবলৈ লৈছে চব, নাই ইমান গাল মাছ, হাগি যামগৈ বন্ধুসকল ইমানখিনি মাছ খালে, নহয় জানো। সেইটো কাৰণে মই বিহু বুলি অকণমান ঘৰুৱা ৰহি লৈ লওঁ, নহয় জানো। মজা বন্ধুসকল মজা। এতিয়া বন্ধুসকল আপোনালোকে এটা বস্তু চাওক, আমাৰ এই জানমণিৰ লগত চেহেৰাই বাইদেউ মিলে নাই বাৰু, নিমিলে বাইদেউ দিছে নাই, অকলে অকলে খাইছে। জানমণি সোপাটো মাৰিছে, মাৰ ভালকৈ মাৰ। আৰু মইতো আৰু হাতত টিপা খালত মাছ ভাজি আছে, মানে এঘুটি দিব লাগিব ন, সেইটো কাৰণে ধুনীয়াকৈ টিপা খালখন গোটেইখন আগুৰি ধৰিলোঁ। এতিয়া মাছটো বনাই আছে, দি লওঁ আৰু, নহয় জানো। মানে মদৰ মদ চেকাৰ পদ্ধতিটো চাওক আপোনালোক কেনেকৈ চেকি আছে, গামলাত দি দিয়ক না, কিনো কৰি আছে, কি মাংস চক না, ইমান ঠগিছে কি। এইয়া আমাৰ মাছতি নামিলে দেই, এই বাইদেউ হ'লে আহিলে এয়া মাছতি নামি আছেহি ইয়াত। বাইদেউ ঘৰতে সন্ধিয়া হ'ল, জানমণিয়ে ভাত বাঢ়ি আছে, ভাত এতিয়া খাই লওঁ, তাৰপিছত আকৌ যামগৈ পুখুৰীটোত মোক নমাই পেলাইনি তেল চালে, হয় নহয়, জানমণিয়ে ভাত বাঢ়ি আছে, ভাতটো বাঢ়ি দিয়ে প্ৰথম, ভাতটো খাওঁ যাওঁ। বাইদেউ পটাপট মানে বস্তু কঢ়িয়াই আছে এতিয়া, বাইদেউ ঘৰত ভাত ল'লোঁ, মাছ ভাজি মানে লাই ভাজি, এইফালে ধুনীয়াকৈ সাজ বাতি, এইফালে দালি, বাকীখিনিয়ে কি লৈছে নলৈছে পিছৰ কথা, মই হ'লে খাই লওঁ। ফুটি গৈছে, ফুটি গ'ল, ক'তো পালেনো, দিনৰ পোহৰ ৰং চঙীয়া, ৰাতি ভাল মানুহৰ খং, ৰাতি আন্ধাৰ গম গমীয়া, সুৰ মাতালৰ ৰং, কোনে গাইছিলে বাৰু, য'তে যাওঁ ত'তেই অকল বাতি আৰু মাছেই ওলায়, আজি এৰাত নাই কিন্তু বিহু সংক্ৰান্তি, মানে বিহু কথা নহয় জানো, বিহু সংক্ৰান্তি 1 তাৰিখ, আজি 2 তাৰিখ, 2 তাৰিখ আজি
মানে আমার খালপতির ভায়েক ইয়াতে মানে এটা মোর খালপতি হল ন এই বাবু মানে মই ভিনি মতি খালপতি বলি মতি বলে বেয়া লাগে ন কে ন ভিনি এই দিম ন এই ভিনি লড়া একদম মানে বাপকক নেরেই নেরে কে হে বাতি আজি আকো ইয়াতো দি দম সক না লাইক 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 কি হল লাইক লাইক নাই হ মই ইয়ার লাগে না কমেন্ট ফটোকপি লওঁ আৰু আমি গৈ থাকোঁ বাই যাওঁগৈ দেই এতিয়া বন্ধুসকল আমি ওলাই দিলোঁ বাইদেউ ঘৰৰ পৰা এতিয়া গৈ আপোনালোকক আকৌ লগ পাম ঘৰতে বৰ্তমান আমি আহি ঘৰ পাই গ'লোহি এয়া চক ল'ৰাই পঢ়ি আছে নে কিতাপে চাই আছে নাজানো আৰু কিবা এটা কৰি আছে আৰু ছোৱালীটো এয়া লুকাই আছে এয়া এতিয়া আমি সকলোকে শুভৰাত্ৰি জনাই আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰি জয় আই অসম।